মাত্ৰ ছদিন আছে উপহাৰ কুপন খেল গোলাঘাটৰ অকণমান চকুকেইটা আপোনালোকে ফুলা নিচিনা দেখিছিলে চিন্তা কৰিব লাগে আকৌ কৈছো মাত্ৰ ছদিন আছে গোলাঘাটৰ এই খেলখনৰ মাত্ৰ ছদিন লাখ টকীয়া পেণ্ডেল তৰি দিছে আপোনালোকে যদি যোৰহাট ফালৰ পৰা আহে দোলাখৰীয়া পাৰ হৈ দেখিব লাখ টকীয়া ডাঙৰ পেণ্ডেল দি থৈছে খেল আৰম্ভ হ'বৰ কাৰণে ইফালৰ পৰা গোলাঘাট ফালৰ পৰা গ'লে কনাৰ বনাই ইলেক্ট্ৰিচিটি বৰ্ড পাৰ হৈ আপোনালোকে খেলৰ জেগা পাব মাত্ৰ ছদিন আছে যদি আপোনালোকে আজিও ক্ৰয় কৰা নাই উপহাৰ কুপনৰ খেলৰ টিকেট নম্বৰ দি থোৱা আছে এইফালে দি আছে এইফালে দি আছে আপোনালোকে কল কৰক আপোনালোকে হোৱাটছআপত আপোনালোকৰ টিকেটটো ক্ৰয় কৰক আজি বিহু বুলি সকলোৱে একোখন একোখন টিকেট ক্ৰয় কৰি চাওকচোন কিজানি বা নামঘৰৰ নামত আপোনালোকে আজি বিহু বুলি যদি দান দক্ষিণা কৰি আপোনালোকৰ ভাগ্য যদি কিবা উদয় হয় নহয় জানো ঠিক আছে আপোনালোকক আজি বুজাই দিছো আকৌ এবাৰ বুজাই দিছো সকলোৱে জানেই গোলাঘাটত লটাৰী খেল পতা হৈছে আৰু আপোনালোকে নিশ্চয় মই এইবোৰ নাম লিখি ৰাখিছোঁ এইটো মই নাম লিখিছো প্ৰাঞ্জল সোণোৱাল প্ৰাঞ্জল সোণোৱাল ডুমডুমা আৰু এনেকৈ মোবাইল নম্বৰ প্ৰাঞ্জল সোণোৱাল ডাঙৰে কালি মোৰ পৰা টিকেট লৈছিলে ডুমডুমাৰ এজন মানুহ প্ৰাঞ্জল সোণোৱাল ডাঙৰে মোৰ পৰা টিকেট লৈছে তেখেতৰ কি হৈছে টিকটৰ নামটো লিখি নম্বৰ লিখি পেলাই তেখেতক হোৱাটছআপত ফটো দিয়া হৈছে তাৰ পৰা মই কি ক'ম এইখন ধুনীয়াকৈ জাপি শুনি মোৰ এখন লকাৰত ভৰাই থ'ম আৰু যেতিয়া উপহাৰ কুপনৰ খেলৰ প্ৰাঞ্জল সোণোৱাল ডাঙৰে বা এইটো যে কোনোবাই পাব তেতিয়া তেওঁলোকে সেই ফটোখন দেখাব লাগিব ফটোখন দেখালেই তেতিয়া মোৰ পৰা সেই টিকেটটো কমিটীৰ লগত আমি যোগাযোগ কৰাই তেখেতক পুৰস্কাৰো দিয়া হ'ব সেইকাৰণে আপোনালোকে আকৌ কৈছো কমাৰ বন্ধা লটাৰী খেল ফাৰ্ষ্ট পুৰস্কাৰ আছে আকৌ কৈ দিছো ফাৰ্ষ্ট পুৰস্কাৰ আছে কি কি কৈ দিছো এম জি হেক্টৰ ফাৰ্ষ্ট পুৰস্কাৰ বলেন' ছেকেণ্ড গ্ৰেণ্ড আই টেন আছে ৱেগনৰ আছে এই বিভিন্ন ৰকমৰ গাড়ী আছে চিন্তা কৰিব নালাগে বিভিন্ন ৰকমৰ গাড়ী চাওক ফাৰ্ষ্ট দেখিছে ওপৰত দেখাইছোঁ এম জি হেক্টৰ গ্ৰেন আই টেন এই ৱেগেনৰ গোটেইখিনি গাড়ী আছে আপোনালোকে ল'ব পাৰে আকৌ গোটেই ছিষ্টেমটো কেনেকৈ ল'ব পাৰে মই কৈ দিছোঁ সকলোৱে ভিডিঅ'টো নোচোৱাকৈ মোলৈ ফোন কৰে দাদা পঁচি দিয়ক কি পচি দিয়ক অন্য একো নাই আপোনালোকৰ ওপৰত দিয়া নম্বৰটোত ফোন কৰক ফোন কৰি আপোনালোকে কওক যে আপোনালোকৰ একোটা টিকেট লাগে তেতিয়া আপোনালোকে কি কৰিব লাগিব মোৰ যিটো হোৱাটছআপ নম্বৰ এই নম্বৰটোত মই মোৰ হোৱাটছআপ নম্বৰটো যেতিয়া ছেভ কৰি দিব মোৰ ডি পিখন পাব্লিক হৈ আছে তাতে মোৰ স্কেনাৰ আছে আৰু আপোনালোকে সেই স্কেনাৰত মোৰ একাউণ্টত পইচা দিব পাৰিব নতুবা মোৰ মোবাইল নম্বৰতটোতো আপোনালোকে পইচা দিব পাৰিব দি পেলাই আপোনালোকে পইচা সৈতে স্ক্ৰীণশ্বট সৈতে মোক আপোনালোকে দিব লাগিব ফোন কৰিলে মোৰ এনিটাইম ফোন খোলা থাকে কাণত এইটো লাগি থাকে অট'মেটিক ৰিচিভ ফোন ৰিচিভ কৰিমেই আপোনালোকে পইচাটো দিয়াৰ পিছত আপোনালোকৰ মই দেখুৱালোঁ নহয় প্ৰাঞ্জল সোণোৱাল ডাঙৰীয়াৰ নিচিনাকৈ নাম চাম লিখি আপোনালোকক টিকেটটো ফটো মাৰি দি দিম এতিয়া স্পীড পোষ্ট কৰি লাভ নাই কেলৈ এতিয়া স্পীড পোষ্ট কৰিলে জেগাত কৈ নাপাবও পাৰে সেইকাৰণে আপোনালোকে যিমান প্ৰায় বিছটা ত্ৰিছটা এখন দুখন যি লয় আপোনালোকে অনলাইনত লয় হোৱাটছআপত ফটো পাই যাব চিন্তা কৰিবলৈ প্ৰয়োজন নাই সকলোৱে জানেই মই কেনেকুৱা মানুহ সেইকাৰণে কৈছোঁ আপোনালোকে লৈ লওক উপহাৰ কুপন গোলাঘাটৰ লটাৰী খেলৰ মুঠেই ছদিন আছে ছদিনৰ পিছতেই আৰম্ভ হ'ব মানে টিকেট বিক্ৰী হ'ব আৰু পাঁচদিন আপোনালোকৰ আজিয়ে কৈছা উমাৰবন্ধাৰ উপহাৰ কুপনৰ খেলৰ টিকেট বিক্ৰী হ'ব মুঠেই পাঁচদিন খেললৈ আছে ছদিন সেইকাৰণে যিসকলে লাগে এতিয়াই কল কৰক আৰু আপোনালোকে আপোনালোকৰ ভাগ্য উদয় হ'বৰ কাৰণে একোটাকৈ টিকেট ক্ৰয় কৰক ঠিক আছে ধন্যবাদ আৰু সকলোকে পুনৰবাৰ শুভেচ্ছা জনালোঁ সকলোৱে বিহুলী এটা টিকেট লৈ লওক ধন্যবাদ